সকলো বন্ধু বান্ধৱীকে নমস্কাৰ জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজি ভিডিঅ'টো কিহত বনাইছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে হয়। আজি এই ভিডিঅ'টো হৈছে মাঘৰ বিহুৰ উপলক্ষে, গতিকে আপোনালোকে মাঘৰ বিহুটো বহুত ধুনীয়াকৈ মনাইছে হয়। কিন্তু মই এতিয়া শ্ৰীনগৰত আছোঁ। শ্ৰীনগৰত থাকি হ'লেও আপোনালোকৰ কাৰণে এটা মাঘৰ বিহুৰ উপলক্ষে এটা ভিডিঅ' আগবঢ়াইছোঁ। এই ভিডিঅ'টো মই হোৱাটছএপৰ দ্বাৰাই ঘৰৰ পৰাই হওক দোস্তৰ ফ্ৰেণ্ডৰ সকলোৱে মানে এই ভিডিঅ'বিলাক দিছে। তেওঁলোকৰ ভিডিঅ'বিলাক একেলগে আজি এই ভিডিঅ'টোত প্লে' কৰিছোঁ। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। मेरा जो हिंदी वाला फ्रेंड्स है आप लोग को बता देता हूँ, आज असम में माघ बिहू है। मतलब बिहू 3 प्रकार की होता है, उसी में से एक हो गया माघ बिहू। आज हमारा असम में बहुत धूमधाम से माघ बिहू मनाएगा। किंतु मैं अभी हूँ श्रीनगर में, इसलिए माघ बिहू तो मना नहीं पाएंगे, इसलिए थोड़ा सा शॉपिंग करने के लिए जाता हूँ। इधर ऐसे माघ बिहू मना लेता हूँ। घर में होता तो बहुत बढ़िया सा मनाता। आप लोग को मेरा हिंदी सुन सुन के पागल हो गया होगा, अरे यार ये कैसा हिंदी बोल रहा है। और जितना हो सके ना मैं कोशिश में कर रहा हूँ। मतलब गति फ्रेंड बहुत जल्दी जल्दी कर कपड़ो चेंज कर ललो, कारण সেই কোটটো পিন্ধিলে না মোক মানে বহুত শকত লাগে। সেইটো কাৰণে মই প্ৰথম মানে ষ্টাৰ্টিঙত চালোঁ যে ইমান শকত হৈ পৰিছোঁ, গতিকে আকৌ চেঞ্জ কৰি ল'লোঁ। অকণমান আগত মানে কোটটো থৈ দিছোঁ, নহ'লে ইমান শকতকৈ লাগিলে আপোনালোকে ভাবে এইটোতো কেইদিনমান আগত ক্ষীণ আছিলে, এতিয়া কেনেকৈ শকত হৈ গ'লে। আপোনালোকে মানে তেনেকৈতো ভাবিব না, চবেইতো ভাবিব। ধৰি লওক ইয়াৰ আগৰ ভিডিঅ'টোত পাতলা, ইয়াত আগতো শকত, মানে কাপোৰ বহুত আছে। অকল যে মোৰ এটাই কোট আছে, অকল যে এইটোৱে আছে সেইটোৱে নহয়। ধৰি লওক মই এই কোটটো পিন্ধি না ভিডিঅ' কৰিবলৈ বহুত ভাল পাওঁ, মানে হালকা হয় না। গতিকে ইয়াততো ইমান হালকা হালকা কোটেদি নচলে, অকল ভিডিঅ' কৰিবৰ কাৰণে মই এইটো কোট পিন্ধোঁ, বাকী একো কৰিবৰ কাৰণে নিপিন্ধোঁ। গতিকে বলক এতিয়া অলপমান শ্বপিং কৰোঁগৈ। আপোনালোকে চাব যে শ্ৰীনগৰত কিমান ধুনীয়া ধুনীয়া শ্বপিং আছে। আৰু লগতে যিসকলে হোৱাটছএপত মোৰ ভিডিঅ'বিলাক পঠিয়াইছে আপোনালোকৰ সকলোবিলাক ভিডিঅ' ছাইডত লগাই দিছোঁ, চাই ল'ব লাষ্টলৈকে।
और एक चीज़ बता देता हूँ, आज मैं गाड़ी नहीं चला रहा हूँ। आज मतलब हमारा एक ड्राइवर है, वो उसको मैं बोला थोड़ा वीडियो बना देता तुम्हारा सर, बोला नहीं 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 सर मत कीजिए, आप जो बनाना है आप खुद ही बना लीजिए। मतलब इधर का आदमी है ना, थोड़ा वीडियो में मतलब क्या बताऊँ, গতিকে তেওঁলোকে মানে অলপমান লাজ কৰে। গতিকে আজি মই মানে পিছত বহি গৈ আছোঁ, আপোনালোকে দেখা পাইছে। বলক গৈ থাকক।